আৰক্ষীৰ 2 লক্ষক জেৰা তুলাইছে বহু বিস্ফোৰক তথ্য। 2 ACS লক্ষৰ বৰ্তমানৰ ঠিকনা আৰক্ষী থানাৰ লকা। শীঘ্ৰে জালত পৰিব বহু ACS বিষয়া, দালাল, অধিবক্তা। এতিয়া গ্ৰেপ্তাৰৰ ভয়ত পলাতক বহু কুখ্যাত মাটিৰ দালাল। গুৱাহাটীৰ চক্ৰ বিষয়া আৰু পঞ্জীয়ক আৰু উপায়ুক্তৰ কাৰ্যালয়তে সংঘটিত হৈছিল ব্যাগুম ভূমি নামজাৰি কেলেংকাৰী। শেহতীয়াকৈ আৰক্ষীৰ জালত পৰা 2 প্ৰশাসনিক বিষয়াৰ পূৰ্বৰ কুকৃতি শুনি এতিয়া হতবাক সাধাৰণ জনতা। মাত্ৰ 10 বছৰ চাকৰি কালতে 50 কোটিৰো অধিক টকাৰ গৰাকী এগৰাকী ধৃত ACS লক্ষ্যজ্যোতি দাস। দিছপুৰৰ ৰাজহ বিষয়া হৈ থাকোঁতে ADC লক্ষ্যজ্যোতিৰ নেতৃত্বত ব্যাগুম কেলেংকাৰী। গুৱাহাটীৰ ৰাজহ বিষয়া হৈ থাকোঁতে লক্ষ্য ধুৱৰীয়াৰ লুণ্ঠন ৰাজ। গুৱাহাটীৰ 6 মাইলৰ এটুকুৰা ভূমি নামজাৰি কেলেংকাৰী কৰি এতিয়া ৰঙা ঘৰৰ আলহী লক্ষ্যজ্যোতি দাস। ৰমান হস্পিটেলৰ কাষত থকা মাটিখিনি আমি 2000 চনৰ পৰা 2021 চনলৈকে আমাৰ পজিশ্যনত আছিল, কিন্তু হঠাৎ ৰাতি গম পালোঁ যে আমি গোলাঘাটত থাকোঁ, হঠাৎ গম পালোঁ যে কোনোবা মানুহ আহি আমাৰ দখল কৰিছে। চাৰ্কল অফিচাৰকো বাৰে বাৰে ৰিকুৱেষ্ট কৰিলোঁ যে হিয়েৰিং এটা লওক, কাৰ নথি পত্ৰখিনি পৰীক্ষা কৰক। দেখিলোঁ যে কোনো কাৰণত তেখেতসকল আমাৰ পক্ষত নাই, এটা বায়াছ ৰোল প্লে কৰিছে। মোৰ নিজৰ মাটিৰ পৰা মোৰ পতা দেখুৱাইছোঁ, অথচ মোক মোৰ মাটিৰ পৰাই মোক গতা মাৰি উলিয়াই দিছিলে। তেতিয়াই মই তেওঁলোকক কৈছিলো যে চোৱা, ভগৱান আছে, মই ন্যায় পাব লাগিব, আৰু আজি মই ন্যায় পাইছো। চাৰ্কল অফিচাৰ তেতিয়াতো আছিলে লক্ষ্যজ্যোতি দাস, যোন এৰেষ্ট হৈছে। ইফালে সাহিত্য সভাৰ প্ৰাক্তন সভাপতি কালীৰাম মেধিৰ ভূমি দখল হয়। ভৰলু থানাত ৰুজু হোৱা এটা গোচৰত পোহৰলৈ অহা জালিয়াতিত ধৰা পৰিল দুৰ্নীতিগ্ৰস্ত ACS লক্ষ্যজ্যোতি দৰিয়া। চাকৰি কালত নামে বেনামে সম্পত্তি গঢ়া লক্ষ্য এতিয়া ক্ৰাইম ব্ৰাঞ্চৰ জেৰাত। লাটমণ্ডল দালালেৰে মিলি আনৰ মাটি আনৰ নামত নামজাৰি। এনে ভয়ংকৰ কাণ্ডৰ সন্মুখীন হোৱা বহু ভুক্তভোগীয়ে এতিয়া গুৱাহাটীৰ থানাই থানাই দাখিল কৰিছে এজাহাৰ। পিছে এনে গোচৰতে গ্ৰেপ্তাৰ হোৱা মাটিৰ দালাল তাপস চৌধুৰী গ্ৰেপ্তাৰ হৈ জেলত থাকিলেও তাপস চৌধুৰীৰ সহযোগী দালালক জালত পেলাবলৈ সক্ষম নহল বশিষ্ঠ আৰক্ষী। প্ৰকৃত মাটিৰ গৰাকীক ঠগি এই চক্ৰটোৱে সাধাৰণ ৰাইজৰ তেজ শুহি খোৱা দুধৰ সতেজ পিয়াক জালত পেলাবলৈ কিমান সময় লাগিব আৰু আৰক্ষী? আৰু ন ন তথ্য ফাদিল হ'ব পৰৱৰ্তী প্ৰতিবেদনত। গুৱাহাটীৰ পৰা দীপাংকৰ দাস, News18 অসম নৰ্থ ইষ্ট।